অসমবাসীলৈ জয় জয়তে মই আমাৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ আৰু আমি এই ঢোল বাদ্যটি আপোনালোকৰ আগত পৰিৱেশন কৰোঁতে অনেকখিনি ভুল ভ্ৰান্তি ৰৈ যাব পাৰে। এই ভুল ভ্ৰান্তিখিনিৰ কাৰণে আমি আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিলোঁ। এয়া মহান মহান শিল্পীসকল যেনে মঘাই ওজা, মেথুন ওজা, তেওঁলোকৰ অনুপ্ৰেৰণাৰে আমাৰ গুৰু বিপিন শইকীয়া ওজাদেৱলৈ প্ৰণিপাত জনাই এয়াই হল ঢোলৰ ৰগৰ। যে সুন্দৰ আৰাধনা জীৱনৰ খেল এই বাক্যটিকে আমাৰ ঢোলত ভাহি উঠিছে। সুন্দৰ আৰাধনা জীৱনৰ খেল, সুন্দৰ আৰাধনা জীৱনৰ খেল। এ জয় নমো নাৰায়ণ আদি নিৰঞ্জন, এ অনন্ত হৈজাত প্ৰভু কৰিলা হয়ন, এ হয়ন কৰিয়া পাছে জাগিয়া বকিলা, নিঃশ্বাস কাৰণতে প্ৰভু চাৰি বেদ বজ ভৈলা। এ টং টং সৰস্বতী নিৰ্মল বৰ্ণ, ৰত্নে বিভূষিতা সুন্দৰ কৰ্ণ, গজ কটি মুকুতাৰ গজমুখী হাৰ, দিয়া মা সৰস্বতী আমাক বিদ্যাৰ ভাৰ। এ সৰস্বতী সৰস্বতী লোকে বোলে সৰস্বতী আমি বোলোৱাই, এ যিখিনি পাহৰো মাটি দিবা বসাবরে সুঙা পাই এ গগন
গগনাৰে দুপালচমান বজাবলৈ ঐ গগনা এৰণী এ গগনা পুৰণি গগনাত বিন্ধিলে ঘুনে ঐ বসাবৰ হয় কিয়া এ মৰিবৰে পৰা এ গগনা হাজিব কোনে ইয়া এতিয়া মাকৰ নাম আছিলে চেনী আৰু মোৰ ভাগৰ মাৰ নাম হ'ল হেম্বো এতিয়া মই মোৰ মাক সুধিছোগে গগনা বাট পালো কেনেকে বজাব লাগে নেজানো হে মই মোৰ মাক সুধিছোগে বোলো হেম্বো বো হেম্বো বো গগনা বজাবৰ হ'ল নে নল ইয়া মাকক আকৌ মই কি বুলি সুধিছিলো শুনকচোন বোলো অ বো চেনী অ বো চেনী গগনা বজাই যাও কেনি ইয়া মাকে বোলো টপককে ক'লে নহয় বোলো বজা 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 গগনা বজা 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 গগনা বজা মই কম জানো মই উল্টাই ক'লো হেনো মাকক বোলো গুগুনি গগনা গুগুনি গগনা গুগুনি গগনা দাও গুগুনি গগনা গুগুনি গগনা গুগুনি গগনা দাও ইছৰাম খাই দিলেও আকৌ খোৱা ধান্দাকে মাৰিছে নে বাৰু হ'ব বা মই একটুক বা পিছতকে ঘুগুনি পেলাই খুৱাম বা এতিয়া চিন্তা নকৰিবি দেই বোলো ঘুগুনি গগনা ঘুগুনি গগনা ঘুগুনি গগনা দাও এ নহয় বোলো ঘুগুনি গগনা ঘুগুনি গগনা ঘুগুনি গগনা দাও বোলো ঘুগুনি গগনা ঘুগুনি গগনা ঘুগুনি গগনা দাও ইয়া বাইকজনী এতিয়া কেনেকে নাচে আপোনালোকৰ আগত দেখাব দেই অ বোলো গগনাৰ ৰনী গগনা পুৰণি গগনাৰ ৰনী গগনা পুৰণি মোৰে মাকৰ নেহাই গগনা কিহেৰে বাৱে মাকৰ নেহাই গগনা কিহেৰে বাও ঐ গগনা হাজি দে বো রিবৌতি বৌ বৌ রিবৌতি বো গগনা হাজি দে বো ঘেন গগনা ঘেন না খিট গগনা খিট দাও ঘিন গগনা ঘিন দাও